নমস্কাৰ টাইম ইতলে মই প্ৰাঞ্জল প্ৰতীপ খাজুৰিকে আপোনালোক সকলোকে স্বাগতম জনাইছো এই মুহূৰ্তত দেখৰ ইতিহাসত 1995 চনৰ পাছত এইবাৰ জেনে ধৰণৰ এক ভয়ংকৰ ৰেল দুৰ্ঘটনা এবাৰ দেখিবলৈ পোৱা গৈছে উৰিষ্যাত সেই উৰিষ্যাৰ দুৰ্ঘটনাৰ এই মুহূৰ্তত আমি আপোনালোকক আপডেট দিবলৈ বিচাৰিছো কিয়নো এতিয়া উৰিষ্যা চৰকাৰে ৰাজকীয় হুকৰ দিন এতিয়া পালন কৰিছে বিশেষকৈ আজিৰ দিনটো তেওঁলোকে ৰাজকীয় হুকৰ দিন হিচাপে দুৰ্ঘটনাৰ দিনটো তেওঁলোকে ৰাজকীয় হুকৰ দিন হিচাপে পালন কৰিব আৰু কিয়নো অতি ভয়াৱহভাৱে এই দুৰ্ঘটনাত এতিয়া 233 গৰাকী লোকৰ ইতিমধ্যে মৃত্যু হৈছে দেখৰ ইতিহাসত 1995 চনৰ পাছত এয়া আজিৰ দিনটোত এনেধৰণৰ দেখিবলৈ পোৱা গৈছে বিশেষকৈ কালি নিশাৰ যি ভয়ংকৰ দুৰ্ঘটনা এতিয়াও এটা এটা তথ্য এতিয়াও আপডেট আহি আছে বৰ্তমানলৈ 233 গৰাকীলৈ বৃদ্ধি পাইছে মৃতকৰ সংখ্যা প্ৰায় 900ৰো অধিক লোক এই দুৰ্ঘটনাত আহত হ'বলগীয়া হৈছে এই মুহূৰ্তত আমি ব্ৰেকিং প্লেটৰ জৰিয়তে সেই খবৰ আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ ভাৰতৰ আটাইতকৈ ভয়ানক ৰেল দুৰ্ঘটনা 233 অধিক যাত্ৰীৰ মৃত্যু হৈছে ৰেল দুৰ্ঘটনাত উৰিষ্যাৰ যি ৰেল দুৰ্ঘটনা সেই ৰেল দুৰ্ঘটনাৰ আপডেট এই মুহূৰ্তত দি আছো 900ৰো অধিক যাত্ৰী আহত হ'বলগীয়া হৈছে উৰিষ্যাত এটা দিনৰ বাবে ৰাজকীয় শোক এতিয়া পালন কৰিব উৰিষ্যাৰ সেই অভিশপ্ত দিনটোৰ বাবে এই খবৰ আমি আপোনালোকক জনাই গৈছোঁ ভাৰতৰ আটাইতকৈ ভয়ানক ৰেল দুৰ্ঘটনা 1995 চনৰ পাছত কালিৰ দিনটোত যি উৰিষ্যাৰ ভয়াৱহ এক ৰেল দুৰ্ঘটনা দেখিবলৈ পোৱা গ'ল যাত্ৰীবাহী ৰেল আৰু মালবাহী ৰেলৰ মাজত যেনেধৰণৰ এক ভয়ংকৰ মুখামুখি দেখিবলৈ পোৱা গ'ল সংঘৰ্ষ দেখিবলৈ পোৱা গ'ল তাৰ পাছতে বৰ্তমানলৈকে 233 গৰাকীলৈ সংখ্যা বৃদ্ধি হৈছে ভিজুৱেলছ যদি এই মুহূৰ্তত দেখুৱাব পাৰোঁ আৰু এনেধৰণৰ এই মুহূৰ্তত আমি দেখুৱাই থাকিম তাৰ সমান্তৰালভাৱে যে কেনেধৰণৰ হেল্পলাইন এই মুহূৰ্তত মুকলি কৰা হৈছে তাৰ সমান্তৰালভাৱে ভিজুৱেলছো দেখুৱাই থাকিম আমি এনেধৰণৰ অতিকৈ ভয়াৱহ দুৰ্ঘটনা যি দুৰ্ঘটনাৰ নিশাৰ দৃশ্য চাওক কেইবাখনো এম্বুলেঞ্চ লৈ যাবলগীয়া হৈছে কিয়নো 900ৰো অধিক বৰ্তমানলৈকে তথ্য পোৱা অনুসৰি চৰকাৰী তথ্য অনুসৰি 900ৰো অধিক এতিয়ালৈকে আহতৰ সংখ্যা বৃদ্ধি পাইছে তাৰ সমান্তৰালভাৱে মৃতকৰ সংখ্যাও 233 গৰাকীলৈ বৃদ্ধি হৈছে এই খবৰ আমি আপোনালোকক জনাই গৈছো উৰিষ্যাৰ এই ভয়াৱহ খবৰ উৰিষ্যাৰ এই দুৰ্ঘটনাৰ পাছতে এতিয়া দেখিবলৈ পোৱা গৈছে যে যিগৰাকী কেন্দ্ৰীয় মন্ত্ৰীৰ এতিয়া পদত্যাগৰ এক বিশেষ চৰ্চা হৈছে কিয়নো 1956 চনত মোৰ যদি ভুল হোৱা নাই তেতিয়াৰ কেন্দ্ৰীয় ৰেল মন্ত্ৰী লাল বাহাদুৰ শাস্ত্ৰীয়েও হঠাৎ দেখিবলৈ পোৱা গৈছিল পদত্যাগ কৰিছিল আৰু ৰাইজৰ বাবে এনে বিভিন্ন হেল্পলাইন মুকলি কৰি দিছে আমি যদি দেখুৱাব পাৰোঁ এনে বিভিন্ন হেল্পলাইন মুকলি কৰি দিয়া দেখিবলৈ পোৱা গৈছে বিশেষকৈ অতিকৈ ভয়াৱহ দুৰ্ঘটনা দেশৰ ইতিহাসত মই বাৰে বাৰে কৈ আছোঁ 1995 চনৰ পাছত দেশৰ ইতিহাসত অতিকৈ এটা ভয়াৱহ ৰেল দুৰ্ঘটনা যি ৰেল দুৰ্ঘটনাত বৰ্তমানলৈকে 233 গৰাকীকৈ লোকৰ মৃত্যু হৈছে আৰু উৰিষ্যাৰ ৰেল দুৰ্ঘটনাৰ পাছতেই এতিয়া হেল্পলাইন মুকলি কৰি দিয়া হৈছে স্ক্ৰীনশ্বট থৈ দিয়ক এই হেল্পলাইনকেইটা কিয়নো অসমৰো বিভিন্ন যাত্ৰী আছিল বিভিন্ন প্ৰান্তৰ যাত্ৰী আছিল এই আপডেট আমি আপোনালোকক জনাই গৈছোঁ এনেধৰণৰ স্ক্ৰীনশ্বট দিয়া হৈছে হেল্পলাইন নম্বৰ ইতিমধ্যে 12টাকৈ হেল্পলাইন নম্বৰ 12টাকৈ স্থানৰ হেল্পলাইন নম্বৰ ইতিমধ্যে দিছে আৰু এই হেল্পলাইন নম্বৰসমূহত যিসকলে এতিয়াও আতংকত আছে মোৰ আত্মীয় আছে নেকি তেনেসমূহ যিমান আতংকত আছে আতংকিত পৰিয়ালবৰ্গই এনেধৰণৰ যোগাযোগ কৰিব পাৰে এইকেইটা নম্বৰত কিয়নো এতিয়াও আহতৰ সংখ্যা বৃদ্ধি হৈয়ে আছে 900 গৰাকীলৈ বৃদ্ধি হৈছে আহতৰ সংখ্যা তাৰ সমান্তৰালভাৱে 233 গৰাকীলৈ বৃদ্ধি হৈছে নিহতৰ সংখ্যা আৰু দেশৰ ইতিহাসত দ্বিতীয়টো ভয়ংকৰ দুৰ্ঘটনা এনেধৰণৰ অতিকৈ ভয়াৱহ আৰু যাৰ বাবে কেন্দ্ৰীয় ৰেল মন্ত্ৰীগৰাকীৰ এতিয়া পদত্যাগৰ বিষয়টো চৰ্চা হৈছে মই বাৰে বাৰে কৈ আছোঁ পূৰ্বতেও দেখিবলৈ পোৱা গৈছিল 1956 চনত তেতিয়াৰ কেন্দ্ৰীয় মন্ত্ৰীগৰাকী লাল বাহাদুৰ শাস্ত্ৰীয়েও দেখিবলৈ পোৱা গৈছিল পদত্যাগ কৰিছিল তেওঁ নিজেই পদত্যাগ পত্ৰ প্ৰধানমন্ত্ৰীলৈ দিছিল অতি ভয়াৱহ ৰেল দুৰ্ঘটনাৰ পাছতেই আৰু এইবাৰ এনে উৰিষ্যাৰ ভয়াৱহ দুৰ্ঘটনাৰ পাছতেই এতিয়া বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক লৈও সেই বিষয়টো উত্থাপিত হৈছে তাৰ সমান্তৰালভাৱে উৰিষ্যা চৰকাৰৰ এটা আপডেট যদি দিবলৈ দিওঁ যে উৰিষ্যা চৰকাৰে কালিৰ এই ৰেল দুৰ্ঘটনাৰ পাছতেই সেই অভিশপ্ত দিনটোত শোকৰ
দিন হিসাবে রাজকীয় সুখর দিন হিসাবে পালন করবে।